বিভিন্ন সময়ত এনেকুৱা হোৱা দেখা যায় যে হয়তো কেতিয়াবা এটা ভাল শৈক্ষিক পৰিৱেশৰ অভাৱত বা কেতিয়াবা এখন ভাল উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ অভাৱত আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে যিসকল মেধাপন ছাত্ৰ ছাত্ৰী তেওঁলোকে কিবা এটা জীৱনত কৰিবলৈ বিচাৰিছে এটা ভাল কেৰিয়াৰ তেওঁলোকে বাছি ল'বলৈ বিচাৰিছে তেওঁলোক হয়তো ঘৰখনৰ পৰা এই অঞ্চলটোৰ পৰা বহু হাজাৰ হাজাৰ কিলোমিটাৰ দূৰত গৈ থাকিবলগীয়া হয় যাতে তেওঁলোকে সেই বিচৰা ধৰণৰ এটা পৰিৱেশ তেওঁলোকে লাভ কৰে আজি তেনে এটা বিষয় আমি লৈ আহিছো স্বাগতম জনাইছো আজিৰ বিশেষ খণ্ডটিলৈ প্ৰত্যেক অভিভাৱকৰে মন থাকে নিজৰ সন্তানৰ নামভৰ্তি এখন ভাল শিক্ষা প্ৰতিষ্ঠানত কৰাৰ এখন উন্নতমানৰ শিক্ষা অনুষ্ঠানত পঢ়ুৱাৰ বিশেষকৈ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দেউনা পাৰ হোৱাৰ লগে লগে এনে চিন্তাই প্ৰথমে ঝুমুৰি ধৰে অভিভাৱকৰ মনত শিক্ষাৰ্থীসকলেও বিচাৰে মনে বিচৰা বিষয় অধ্যয়ন কৰিবলৈ কিন্তু হেঁপাহ কৰিও কেতিয়াবা থমকি ৰবলগীয়া হয় প্ৰায়ভাগ সময়ত হেঙাৰ হিচাপে থিয় দিয়ে এক ভাল শৈক্ষিক পৰিৱেশৰ অভাৱে এনেবোৰ সমস্যাৰ মাজতে সমাজৰ বাবে এক ডাঙৰ প্ৰত্যাহ্বান হৈ থিয় দিছে ব্ৰেইন ড্ৰেইন There from the very beginning, you know, when there was no education in India, people were going to US and UK, including our all political leaders, you know, Gandhiji and whatnot. So that was because the facility, everybody wants to do something different and excel in their own field. And there's no harm in doing that. If only those children goes who are having capacity and caliber to perform and excel and bring back laurels for your state, for their family, for the nation. So I always say, and I still say, it's always better to go out for studies once your wings are stronger. You have to have strong wings. So if you can do very well in class 12th, you go outside for graduation, because by the time your wings are stronger. But if you are not very good students till class 12th, or then you should do graduation at the place where you are placed, so that you can make yourself better and make your wings stronger, and then fly out. ক্ৰমাগতভাৱে সমাজৰ বাবে চিন্তাৰ বিষয় হৈ পৰে তেতিয়া যেতিয়া উচ্চ শিক্ষাৰ ক্ষেত্ৰত মনে বিচৰা বিষয় অধ্যয়নৰ পৰা বঞ্চিত হৈ হাজাৰ হাজাৰ কিলোমিটাৰ ঘৰৰ পৰা বাহিৰলৈ ওলাই যাবলৈ বাধ্য হয় ছাত্ৰ ছাত্ৰী প্ৰসংগত শেহতীয়াকৈ ৰাজ্যখনৰ শৈক্ষিক পৰিৱেশ পূৰ্বতকৈ বহু গুণে উন্নত হৈছে যত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে উন্নতমানৰ কেইখনমান ব্যক্তিগত খণ্ডৰ উচ্চ শিক্ষা প্ৰতিষ্ঠানে আজি তেনে এখন জাকতজিলিকা বিশ্ববিদ্যালয়ৰ কথা ক'বলৈ লৈছো ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা ভাল পৰিৱেশ আগবঢ়াই দি উচ্চ শিক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত এটা জাকতজিলিকা নাম হৈ পৰিছে আজিৰ দিনটোত ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি কেৱল অসমেই নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি আজি এখন নাম জ্বলা বিশ্ববিদ্যালয় প্ৰায় 2,000 শিক্ষাৰ্থী সুন্দৰ শিক্ষা ব্যৱস্থা লেবৰেটৰীৰ পৰা শ্ৰেণীকোঠালৈ উন্নতমানৰ সকলো আন্তঃগাঁথনি
মুঠৰ ওপৰত এক সুন্দৰ শৈক্ষিক পৰিৱেশ। এয়াই ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি। We try to give that environment. If you have capacity, you can excel, even become better than anyone, IITs or IIMs, anybody. But you have to have capacity. But you never got a chance in your life. So that is where the Royal is excellent. Ami students of grooming or upor bahut jor diu kintu personality development, grooming, career counseling, hebilak sob koru. Tahantor karone dhorok ami last year to ami introduce korisilu French, communicative English, behavioral science, tahantor attitude bhal korbole hebilak ami sob introduce korisu koriboi laibo jodi ebar optional kori disu. আৰু তাৰ বাহিৰে আমি ইমান বাহিৰা মানুহ পাৰ্চনেলিটিজ এমিনেণ্ট পাৰ্চনেলিটিজ অল অভাৰ ৱেডাৰ ইটছ নেশ্যনেল লেভেল অ' ইণ্টাৰনেশ্যনেল লেভেলৰ ষ্টাৰ্টিং ফ্ৰম আৰ হেৰি ফৰ্মাৰ প্ৰেচিডেণ্ট আব্দুল কালামৰ পৰা তেনেকুৱা ৰিনাউন মানুহ বহুত আহিছে আমাৰ ষ্টুডেণ্টছ এইবোৰ এক্সপ'জাৰ বহুত পায় উপাচাৰ্য ডক্টৰ এছ পি সিঙৰ মতে দেশৰ আন বহুতো উন্নত শিক্ষা প্ৰতিষ্ঠানতকৈ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিয়ে যথেষ্ট কম সময়ৰ ভিতৰতে এনে এটা পৰ্যায়ত উপনীত হ'বলৈ সক্ষম হৈছে যাৰ দ্বাৰা যথেষ্ট লাভান্বিত হৈছে শিক্ষাৰ্থীসকল তেওঁৰ দাবী দিল্লী বেংগালুৰু আদিৰ দৰে আগশাৰীৰ ঠাইসমূহৰ বহু শিক্ষা প্ৰতিষ্ঠানতকৈ দুখোজ আগত আছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি প্ৰাইভেট চেক্টৰ মে জিতনা আচ্ছা ৰয়েল নে কিয়া হে স্পেচিয়েলি জব হমনে ৰয়েল গ্ৰুপ অফ ইনষ্টিটিউচনছ বনায়া 2009 সে লেকৰ কে 2013 তক ফিৰ ইউনিভাৰ্চিটি বনাই অৰ লঞ্চ কি 2017 মে एक साल में और नौ साल में किसी इंस्टीट्यूशन ने शायद इंडिया में इतना ग्रो नहीं किया अगर उसका ऑलरेडी एग्जिस्टिंग ब्रांड नहीं है आई ऑलवेज से वी आर द बेस्ट इंस्टीट्यूशन नॉट ओनली इन टर्म्स ऑफ इंफ्रास्ट्रक्चर नो डाउट अवर इंफ्रास्ट्रक्चर इज द बेस्ट इवन फार बेटर देन इंस्टीट्यूशंस इन बैंगलोर एंड दिल्ली और एनीवेयर आई मीन यू गो टू एनी यूनिवर्सिटी नो वेयर द इंफ्रास्ट्रक्चर इज बेटर वी आर नॉट लाइक आईआईटीएंस वी गेट क्रीम इन एंड क्रीम आउट वी आर गेटिंग स्टूडेंट ऑफ बी प्लस लेवल ए लेवल एंड देन वी आर मेकिंग देम एक्सेल आई सेड ओनली वन थिंग that we are only 1 year old university maybe but can you get any university which is 1 year old and better than us here 2008 sonor kotha unnato shikhar ekhon bihal pothar e onsolor chatra chatri hokolor babe mukuli kori diar uddeshore arambho hoisil gyan sagar foundation sonot gyan sagar foundation or udyogot pun prothome arambho kora hoisil royal group of institutions এতিয়াৰে পৰা বিগত প্ৰায় এটা দশক ধৰি শিক্ষাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ অৰিহণা আগবঢ়াই আহিছে প্ৰতিষ্ঠানখনে মানে জ্ঞান সাগৰ ফাউণ্ডেশ্যন এটা নট ফৰ প্ৰফিট ছচাইটি সিহঁতে ইনিচিয়েলি এষ্টাব্লিছ কৰিছিলে ৰয়েল গ্ৰুপ অফ ইনষ্টিটিউচনছ 2009 আইডিয়াটো হ'ল যে ল'ৰা ছোৱালী ইয়াৰ পৰা মোষ্টলি চব বাহিৰত ওলাই যায় দে গ' আউট চ' সেইটো আমি অকণমান ৰখাব খুজিছিলোঁ যে ইয়াতে যদি অকণমান ভাল এটা ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ থকা কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰোঁ বহুত ল'ৰা ছোৱালী থাকি যাব নহ'লে বহুতে এনেই ইফাল সিফাল ঘূৰি আকৌ ঘূৰি গুচি আহে সেইটো কাৰণে উই ছেটআপ আমি ৰয়েল গ্ৰুপ অফ ইনষ্টিটিউচন ছেটআপ কৰিলোঁ চাৰিখন স্কুল লৈ ইঞ্জিনিয়াৰিং মেনেজমেণ্ট কমাৰ্চ আৰু আৰ্কিটেকচাৰ 9 আৰু 10ৰ ভিতৰত আমি আৰম্ভ কৰিলোঁ ২০১৭ চনত আৰম্ভ হ'ল ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি আৰু আজি বিশ্ববিদ্যালয়খনৰ অধীনত ৰয়েল স্কুল অফ ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি ৰয়েল স্কুল অফ বিজনেছ ৰয়েল স্কুল অফ কমাৰ্চ ৰয়েল স্কুল অফ আৰ্কিটেকচাৰ ৰয়েল স্কুল অফ ফাইন আৰ্টছ
Royal School of Fashion Designing and Technology, Royal School of Applied and Pure Sciences, Royal School of Information Technology, Royal School of Life Sciences, Royal School of Biosciences, Royal School of Environmental and Earth Sciences, Royal School of Nursing, Royal School of Communication and Media, Royal School of Behavioral and Allied Sciences, Royal School of Languages, Royal School of Performing Arts, Royal School of Humanities and Social Sciences, Royal School of Law and Administration, Royal School of Hotel Management and Catering Technology. 19টা ভিন্ন বিষয়ৰ অধ্যয়নৰ বাবে 19খন প্ৰতিষ্ঠান আৰম্ভ কৰা হৈছে। এই 19খন স্কুলৰ অধীনত আছে 97 পাঠ্যক্ৰম। Under the Assam Royal Global University Act 2013, amar ei university to establish hol. Tathapiyo ami wait korilu je we wanted the best of faculty. So hebor kori ami 2017 finally ami launch korilu amar university aru additional ami schools total ami 13 schools khulilu. Moi ekhon university le oha pray aji 4 mah mat hoise. মই আহি ইয়াত মই সঁচাকৈ বহুত সুখী হৈছোঁ এইটো জানি যে ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যিটো পৰিৱেশ ফিজিকেল হওক একাডেমিক হওক দুয়ো পিনৰ পৰা অতি উচ্চমানৰ আৰু মই এইখন ইউনিভাৰ্চিটিখন বাহিৰৰ বহুখন ইউনিভাৰ্চিটি মই দেখিছোঁ তাৰ লগত সম্পূৰ্ণ তুলনা কৰিব পাৰি প্ৰায় 1800ৰ আশে পাশে ছাত্ৰ ছাত্ৰী তেওঁলোকে বিভিন্ন পাঠ্যক্ৰম অধ্যয়ন কৰি আছে আৰু তেওঁলোকৰ বাবে নতুন নতুন আন্তঃগাঁথনি সকলোখিনি উপলব্ধ কৰাইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিয়ে আৰু বিভিন্ন দিশ আমি লৈ আহিম কিন্তু এই মুহূৰ্তত এটা বিৰতি লৈছোঁ